খ্যাতি মন্ত রাজা রনে দূরনি বার রাম হরি রাম হরি ভোলা হরব জনয়ারে রাম হরি রাম হরি ভোলা হরব মহারাজ কিয় যেন আচম্বিত হৈছে হৃদয় মোৰ অতিকে চঞ্চল মহাৰাজ ৰাজভোগ বিলাসত হেৰাল সকলো স্পৃহা জাগে অৱসান ৰজা হৈও লাগে মোৰ নাই যেনে কিবা আজি নাই মহাৰাজ এই সুবিশাল সাম্ৰাজ্যৰ অধিপতি আপুনি আপোনাৰ সুশাসনৰ ফলতে সকলো প্ৰজাই বসবাস কৰিছে শান্তিৰে সাম্ৰাজ্যৰ প্ৰজাগণ আপোনাৰ পুত্ৰস্বৰূপ তেনেস্থলত মহাৰাজ আৰু কোৱাচোন মহাৰাজ সপোনৰ কথাবোৰ বাস্তৱত পৰিণত হয়নে কেতিয়া মহাৰাজ মনৰ উদ্ভ্ৰান্ত বাসনাবোৰে মূৰ্তিমন্ত হৈ দেখা দিয়ে গভীৰ নিদ্ৰা সেয়াই সপোন সপোনৰ নেদেখো কোনো সত্যৰ আলোক মহাৰাজ কমৰ সপোন গাই বিতুপন ৰূপৱতী তৰুণী যুৱতী পৰি আছে গভীৰ গৰ্ত মহাৰাজ পৰিত্ৰাণৰ হেতু কৰে আৰ্তনাদ ৰক্ষা কৰা ৰক্ষা কৰা ৰক্ষা কৰা বুলি তৰুণীৰ শুনি আৰ্তনাদ গাঁও চাপি গলো মই দুয়ো হাত মেলি কিন্তু ধৰো ধৰো কৰোতে কিবা একে ভীষণ শব্দত মই সাৰ পালো আচম্বিতে লয় পালে পলকতে সেই সপোন প্ৰতিভা সেই যুৱতীৰ মনোমোহা ৰূপ সৌন্দৰ্য এতিয়াও কৰি আছে মোৰ হৃদয় নাচন চঞ্চলময় মধুৰ অধৰযুক্ত কৌদনী বদন এতিয়াও ব্যাপী আছে হৃদয়ত মোৰ মহাৰাজ আৰু তেতিয়াৰে পৰা সকলো কাৰ্যতে মাথো মোৰ জাগি অৱসান মহাৰাজ ৰাজ্য শাসনৰ গভীৰ কৰ্মৰ বাবে অৱসাদ জগাটো অতি স্বাভাৱিক আনহাতে বিভিন্ন চিন্তাত যেতিয়া মন প্ৰাণ হৈ আচ্ছাদিত দেহৰ সূক্ষ্ম তন্ত্ৰীবোৰো বিকল হৈ পৰে আৰু তেতিয়া বিভিন্ন চিন্তাই সপোন হৈ দেখা দিয়ে গভীৰ নিদ্ৰা বাৰু কোৱাচোন মহাৰাজ মোৰ মনৰ অৱসাদ মই দূৰ কৰি দিবা কি কাৰ্য মই কৰিলে সাধন মন মোৰ আজি অহবোধ মহাৰাজ অবিমল অৰণ্যৰ প্ৰকৃতিৰ আজি মৃগ অন্বেষণে যদি কৰে বিচৰণ অৱশ্যে দূৰ হ'ব ক্লান্তি অৱসাদ তেন্তে সেই হ'ব থাকা তুমি ৰাজকাৰ্য একেশ্বৰে যাওঁ মই প্ৰকৃতিৰ ৰণ্যভূমি দূৰ কৰো অৱসাদ মোৰ কাহিনী চাপ কৰা নাই বহুদিন মই মৃগৰ যাওক মহাৰাজ দূৰ কৰক মনৰ ক্লান্তি অৱসাদ আহি পুনৰ ৰাজ কাৰ্যত মনোনিৱেশ কৰি আপোন কৰ্তব্য কৰিব সম্পাদন গণতন্ত্ৰ মন্ত্ৰী যাত্ৰাৰ বাবে প্ৰস্তুত